تسعون جدو بمتوكي سبون دفع عطاين خمتوكا بمتوكا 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 أروى جيب القرآن فبهايكو مركي خارو تتا سجيا محمد دالر أتخمتين بيجانا بغبتا أروى جيب سعر خطر أسلو أروى قرآن فبهايكو بلو আজি আকৌ তেখেতৰ ঈশ্বৰ সংযোগ ঘটাৰ কাৰণে ঈশ্বৰৰ কথা অকণমান শুনিবলৈ সুবিধা পাইছোঁ আৰু শুনাৰ লগতে অকণ ক'বলৈ সুবিধা পাইছোঁ। অনাগত দিনত আপোনালোকৰ ওচৰলৈ প্ৰায় দুবছৰ আহিছিলোঁ আৰু এই বছৰো সৌভাগ্যক্ৰমে আহিছোঁ। গতিকে কথা ক'বলৈ যাওঁ, মানিবলৈ যাম, মানিলে তাক পালন কৰিবলৈ যাম। আমি ভাগৱতৰ কথা সকলোৱে জানো, কিন্তু ইয়াৰ পৰা উঠি যোৱাৰ পাছতে আমি কি কৰোঁ, পুৰঞ্জন আখ্যান সত্ৰতে সামৰণি মাৰিব। মৰাৰ বাবে কি হৈছে, ভাগৱতে আমাক যেনেধৰণে কৃপা কৰিব লাগে তেনেধৰণৰ পৰা আমি ভাগৱতৰ পৰা আদায় কৰিব পৰা নাই। এইকাৰণে ভগৱন্তে কৈছে ভাৱেনম দেৱ দৰ্শনম, যদি আপোনালোকৰ ভাৱনা নোহোৱাহেঁতেন আজি এনেকুৱা এটা মহা অনুষ্ঠানৰ আয়োজন কৰিব নোৱাৰিলেহেঁতেন। ধন টকা পইচা থাকিলেও মানুহে এনেকুৱা অনুষ্ঠান পাতিব নোৱাৰিবও পাৰে যদি আপোনালোকৰ ভাৱনা নহয়। এই ভাৱনাটো শুদ্ধ নহ'লে কি, আপোনালোকে বা আমি ভগৱন্তৰ পৰা বস্তু আদায় কিয় কৰিব নোৱাৰোঁ, আমাৰ ভাৱনাটো খেলি দিওঁ। আমি ভাগৱতলৈ স্বইচ্ছাই আহিব নোখোজোঁ, কেতিয়া আহোঁ, নগ'লে নহ'ব, আমাৰ দুধুমুনিৰ মনটোতে লাগি থাকে। সোমবাৰৰ পৰা শনিবাৰলৈকে স্কুল অফিচ কাছাৰীতে গ'ল, আকৌ এই বন্ধ বাৰটোনো দেওবাৰে আকৌ কেনেকৈনো যাওঁ, যাওঁৱেই নে নেযাওঁৱেই, নগ'লেও পাব বেয়া আৰু গ'লেও এপাক দেখা এটা দি আহিবগৈ লাগিব। ভগৱন্তে কৈছে আপুনি গৈ যদি দেখা এটা দি অহাৰ ভাৱনাহে যোৱা, তুমি কেতিয়াও মোৰ পৰা বস্তু আদায় কৰিব নোৱাৰিবা। আমাৰ বহু মানুহ আছে ভাগৱতলৈ আহে ঠিকেই, ল'ৰাটোৰ নামত ধূপডাল আনে, ল'ৰাটোৰ নামত চাকি গছিয়া জ্বলাই, ল'ৰাটোৰ নামত শৰাই ভাগ দিয়ে, কিন্তু ল'ৰাটোক লগতে ভাগৱতলৈ আনিব পৰা নাই। তাৰ বাবদ কি হৈছে, বহু পিতৃ মাতৃয়ে আজি সন্তানৰ কাৰণে কান্দিবলগীয়া হৈছে। ধন আছে মন বেয়া, এইকাৰণে আমি এইটোৱে উপলব্ধি কৰিব লাগিব, যত ধৰ্ম কৰ্ম কৰা কৃষ্ণত অৰ্পণ তেবে অপৈ আকে কিজি বেকক প্ৰয়োগ য, যিমানখিনি কৰ্ম আছে যিমানখিনি সুখ সুখ আছে আমি সমস্তখিনি কৃষ্ণতে অৰ্পণ কৰিবলগীয়া লাগিব। আৰু যেতিয়া আপুনি কৃষ্ণক অৰ্পণ কৰিব তেতিয়া আপোনাৰ অভিলাষ ভাগৱত শুনিলে কেনেকৈ সাধন হ'ব, ভাগৱতে কৈছে আকুনি বন্যা নারী পুত্র গুণবন্ত দুর্জন সন্ত হই দুঃখী ধন ভাগৱতলৈ যদি আপুনি সুদৃঢ় বিশ্বাসে আহে
যিগৰাকী আয়ে ভাবি আছে অতদিনে মোৰ বিবাহ পাকত আবদ্ধ হলো আজিও মোৰ এটা সন্তান নোহোৱা আইগৰাকীও সন্তান হোৱাই দিব পৰা ক্ষমতা ভাগৱতৰ আছে আৰু যিগৰাকী পিতৃ মাতৃয়ে নিজৰ সন্তানৰ কাৰণে কান্দিবলগীয়া হৈছে সেইজন সন্তান এদিন সন্তলৈ উত্তৰণ হ'ব আৰু যিজন মানুহে এবেলা কালে এবেলালে দুখ হৈছিলে চিন্তা কৰিব লাগিছিলে সেইজনকো এদিন ভাগৱত শুনোতেনে শুনোতেনে অঞ্চলটোৰ ভিতৰতে ভগৱন্তই চহকী বনাই দিব পৰাৰ ক্ষমতা আছে সেইকাৰণে কৈছে মাধৱৰ মায়াৰ কোনে পাই অন্ত অসহ্যও দৰিদ্ৰ হয় দুখী ধন বন্ত এই অঞ্চলটোৰ ভিতৰত কেতিয়াবা চাব একেবাৰে জাকত জিলিকি থকা মানুহ ঘৰত কেতিয়াবা খাবলৈ নাটনি হোৱাৰ অৱস্থা হৈ দিব পৰাও ক্ষমতা আছে যদি আপুনি আত্মাক উপলব্ধি কৰিব নোৱাৰে সেইকাৰণে আমি আত্মাক উপলব্ধি কৰি ভাগৱত শুনি আমি কোনটো আত্মা উপলব্ধি কৰিব লাগিব ভাগৱত শুনোতেনে শুনোতেনে আপুনি আমি সেইটো পৰ্যায় পাবগৈ লাগিব কোনটো অ কৃষ্ণ কৃষ্ণ বোলন্তে এফাকি ঘোষা গাওঁতেই আপোনাৰ চকুলো বৈ অহাৰ পৰ্যায় পাব লাগিব আপোনাৰ গান থিয়ৰি উঠা পৰ্যায় পাবগৈ লাগিব এইটো পৰ্যায় নহয় বোলে ভাগৱতত এটা দেখাটো দি ঘৰলৈ আহোঁ বুলি কোৱা পৰ্যায়টোত কেতিয়াও আপোনাৰ হৃদয়ে ভগৱন্ত বাদ ল'ব নোৱাৰে এইটো কাৰণে আপোনালোকৰ আইসকলে পুৰুষসকলতকৈ আইসকল ভাগৱতমুখী বেছি হোৱাৰ এটা শুভ লক্ষণ যিগৰাকীৰ আই সান্নিধ্যত এখন গৃহস্থী ঘৰ স্বৰ্গও বনাব পাৰি আৰু নৰ্কৰো বনাব পৰা ক্ষমতা আপোনালোকৰ হাতত আছে এইকাৰণে আপোনালোকে কৃষ্ণক প্ৰথমতে বিচাৰি পাব লাগিব আৰু কৃষ্ণক বিচাৰি ফুৰা প্ৰক্ৰিয়া আপোনালোকৰ এখন ঘৰ কেনেকৈ স্বৰ্গ বনাব ইয়াত সমস্তখিনি ভাগৱতে দিছে কি খাব লাগিব কি খাব নালাগিব কি পিন্ধিব লাগিব কি পিন্ধিব নালাগিব কি কৰিব লাগিব কি কৰিব নালাগিব এই কথাখিনি আপোনালোকে খুলি ভাগৱতমুখী হৈ এখন ঘৰ স্বৰ্গ বনাব লাগিব আৰু আপোনালোকে কৃষ্ণক বিচাৰিব জানিব লাগিব আপোনালোকৰ আইগৰাকীয়ে কি কৰিছিলে দ্ৰৌপদীয়ে কৃষ্ণ আছে বুলি বিশ্বাসটো ল'লে কিন্তু বিচাৰি ফুৰা তৰিকাটো গণ্ডগোল হোৱাৰ কাৰণে ভগৱন্তই বহু সময় মূৰত আহি আবিৰ্ভাৱ হৈছে সেইকাৰণে ভাগৱত শুনি আপোনালোকে কৃষ্ণক ক'ত বিচাৰিব লাগিব হৃদয়ত বিচাৰিব লাগিব ক'ত দ্ৰৌপদী যেতিয়া বস্ত্ৰ হৰণৰ সময় হৈছিল তেতিয়া প্ৰথমতে পাঁচ পাণ্ডৱৰ ওপৰত ভৰসা এৰি ভগৱন্তক বিচাৰিছে হে দ্বাৰকাপতি তুমি মোক উদ্ধাৰ নকৰা কিয় হে গোকুলপতি তুমি মোক উদ্ধাৰ নকৰা কিয় হে মথুৰাপতি তুমি মোক উদ্ধাৰ নকৰা কিয় এতিয়া বহু সময়ৰ পাছত ভগৱন্তই অহা নাই উপায়ন্ত হৈ দ্ৰৌপদীয়ে ক'লে হে হৃদয়ানন্দ তুমি ক'ত আছা এই নেকি তুমি জগতৰ ঈশ্বৰ ভগতৰ ইমান দুখ তুমি চাব পাৰা তেতিয়া হৃদয়ানন্দ বুলি কৈ দিয়াৰ লগে লগেই
ভগবন্তৰ আবিৰ্ভাৱ হৈ গ'ল। তেতিয়া আবেদন কৰিলে, তুমিয়ে নেকি জগতৰ স্বামী, ইমান সময় তুমি পলম কৰিছা ভকতৰ দুখ দেখি, বোলে আই গণ্ডগোলটো তোমাৰেই, বোলে কিয়, তুমি কৈছা মথুৰাপতি, মই কৈছোঁ মথুৰালৈ, তুমি কৈছা গকুলৰ প্ৰতি, মই কৈছোঁ গকুললৈ, তুমি কৈছা দ্বাৰকাপতি, মই কৈছোঁ দ্বাৰকালৈ। গতিকে দ্বাৰকা মথুৰা বৃন্দাবনৰ পৰা আহোঁতে মোক সময় লাগিবই। এইকাৰণে কৈছে সমস্ত ভূতৰ মই আছোঁ হৃদয়ত, তত্ত নাপাই বিচাৰে মোক বাহিৰত। এতিয়া আইসকলে ক'ত বিচাৰিব লাগিব? আত্মা মানে কি? আত্মা মানে মই, আত্মা মানে পৰিয়াল, আত্মা মানে অনুষ্ঠান, আত্মা মানে প্ৰতিষ্ঠান, আত্মা মানে দল, আত্মা মানে সংগঠন। আৰু আত্মা মানে কি? আত্মা মানে শাহু শহু, আত্মা মানে ল'ৰা ছোৱালী। এই আত্মাক উপলব্ধি কৰিবলৈ আপোনালোকৰ প্ৰত্যেকগৰাকী আয়ে ভাগৱতৰ কথা জানিবহে লাগিব। এইকাৰণে আপোনালোকে ভকত হ'বলৈ হ'লে ভকতৰ তিনিটা গুণ অৰ্থ আপোনালোকে প্ৰথমতেই জানি ল'ব লাগিব, নহ'লে ঈশ্বৰৰ ওচৰলৈ কেতিয়াও আপোনালোক যাব নোৱাৰিব। সেইকাৰণে কৈছে ভ শব্দে ভগৱন্ত ভৱ বিমোচন, ভজন ভক্তিপুষ্ট ভৱন্ত কীৰ্তন, ক শব্দে কৃষ্ণ কথা পৰম পবিত্ৰ, আত্মাটো মানন্দ কৃষ্ণ সমস্ততে সম। এতিয়া ভাগৱত শুনি আপোনালোকৰ আত্মা উপলব্ধি হৈছে নাই? এইকাৰণে আপোনালোকৰ লগত ছোৱালীজনী অকণমান ভাগৱত কথা শুনাবলৈ চেষ্টা কৰিব, কাৰণ আপোনালোকৰ ছোৱালীজনীৰ কাৰণেই এহাল কহু কহুৱে শাহু কহুৱাকৈ কান্দিবলগীয়া হৈছে। আপোনালোকৰ ছোৱালীজনীক ভাগৱত সমস্যা নিদিয়াৰ কাৰণে শাহু কহু এহালকৈ সমাজৰ পৰা বাহিৰত থাকিবলগীয়া হৈছে। এই আত্মা উপলব্ধি নোৱাৰ কাৰণে যিগৰাকী শাহুৱে দুবেলা দুডাল ধূপ জ্বলাই ঈশ্বৰক পাম বুলি ভাবি আছে, সেইগৰাকী আয়ে যদি বোৱাৰীজনীক আমুকৰ ছোৱালী, আমুকৰ ঘৈণী, আমুকৰ বোৱাৰী, এই আমুক আমুক সম্বৰ্ধন কৰি থকা শাহু বোৱাৰীৰ মাজত কেতিয়াও গণ্ডগোলৰ অৱসাদ শেষ নহ'ব। যেতিয়ালৈকে আত্মা উপলব্ধিয়ে নিজৰ ছোৱালীৰ মৰ্যাদা দিব নোৱাৰিব। আইসকলে শাহুৱাইসকলে এই কথাটো উপলব্ধি কৰিব, বোৱাৰীজনীক ছোৱালীৰ মৰ্যাদাটো দিবলৈ শিকিব লাগিব। যদি বোৱাৰীজনীকে হীনমন্যতা চাই আপোনাৰ আত্মা উপলব্ধি ক'ত ভাগৱত শুনিলেই হ'ব। আৰু কেইগৰাকী শাহু কেতিয়াও ঈশ্বৰৰ ওচৰলৈ যাবলৈ নোৱাৰে, আৰু যিগৰাকী নবৌৱে দুবেলা দুডাল ধূপ জ্বলাই ঈশ্বৰক উপাসনা কৰি আছে, সেইগৰাকী নবৌৱে যদি শাহুগৰাকী নিজৰ মাতৃৰ মৰ্যাদা দিব নোৱাৰে, কেৱল এজনী আমুকৰ ভনী, আমুকৰ মা, মোৰ শাহু, এই আমুক আমুক সম্বোধন বুলি থকা ঘৰখনত শাহু বোৱাৰীৰ মাজত গণ্ডগোল লাগি থাকিব। আৰু সেইগৰাকী নবৌ কেতিয়াও ঈশ্বৰৰ ওচৰলৈ যাব নোৱাৰে যেতিয়ালৈকে শাহুগৰাকীক নিজৰ মাতৃৰ মৰ্যাদা দিব নোৱাৰিব। গতিকে আত্মাদৃষ্টিয়ে শাহুগৰাকী নিজৰ মাতৃ বুলি মৰ্যাদা দিব লাগিব, আৰু শাহুগৰাকী নিজৰ ল'ৰা ছোৱালীৰ ভুলটো যদি চাব পাৰে, ল'ব পাৰে, বোৱাৰীজনী নোলোৱাৰ কাৰণ কি? বহু শাহুৱাই আছে ল'ৰা আৰু নিজৰ ছোৱালীজনী ভুলখিনি শুধৰাব পাৰে, কিন্তু বোৱাৰীজনীক নিজৰ ছোৱালীৰ মৰ্যাদা দি ল'ব নোৱাৰ কাৰণে আমাৰ সংসাৰ কি হৈছে, গণ্ডগোলৰ ঘৰৰ সংখ্যা বৃদ্ধি হৈছে। এইকাৰণে আমাৰ আইসকলে আৰু নবৌসকলে আহি ভাগৱত কথাকেইটা শুনি বাহ্যিক জীৱনত পালন কৰিব লাগে। তাৰপাছত কৈছে ত শব্দে তৰণৰ উপায় শৰণ, হৃদয় মধ্যত দেখে কৃষ্ণৰ চৰণ। যদি বাহিৰৰ কৃষ্ণকেই আপুনি বিচৰা নাই,
আপুনি ভিতৰৰ কৃষ্ণকে যদি আপুনি বিচৰা নাই নেদেখাজনক বিচাৰি পুৰা অধিকাৰ আপোনাৰ নাই আমি প্ৰথমতে কি কৰিব লাগিব বাহ্যিক আত্মা উপলব্ধিটো আমাৰ হৈ ল'ব লাগিব এজনে এজনক চিনি পোৱা এজনে এজনক দয়া কৰা প্ৰেম ভাৱ এই ভাৱনাটো আমাৰ থাকিব লাগিব শিশিজনক ভকত বুলি জানিব নিশ্চয় নিজে তেওঁ উলক উদ্ধাৰ কৰোঁ সেইগৰাকী আয়ে দুটাকো উদ্ধাৰ কৰি দিব পৰা ক্ষমতা আছে এখন হৈছে নিজৰ পিতৃ মাতৃ ঘৰ এখন হৈছে স্বামী ঘৰ গতিকে সেইকাৰণে আইসকলে এই আত্মা উপলব্ধিটো কৰাটো বাৰুকৈ প্ৰয়োজন তাৰপিছত এখন পদ কৃষ্ণ মৃত্যু বাক্য পঢ়াই দিবা মৃত্যু স্বামী ইকোটো Yeah.
ভাগবতে কৈছে সেইগৰাকী
থাকি দুর্ভগী আর বেলেগ এই রঘুনাথ সত্র অঞ্চল কোনো নাই। গতি আই সকল উপলব্ধি করব আপনার অন্তিম সময় আমি আত্ম উপলব্ধি নকর কারণে কি হয়েছে আজি 80% মানুষে কি করে মনের আনন্দ নিবিচার কেবল দেহর সৌন্দর্যটুকু বিচারে। দেহর সৌন্দর্যটুকু বিচার মানে কি হয়েছে ডক্টর সংগীতা দত্ত পুলিশ কার্সলে যাওঁতেও মেকআপ করবলে সময় বিচারিবলগিয়া হয়েছে। এই কারণে আপনার রাম নাম শুনক 108 বার আপনার কর্মনীয়তাটো বাড়িবই থাকিব। কিন্তু আমার 80% মানুষে কি করে সৌন্দর্যটুকু হবলে বিউটি পার্লার আশ্রয় লো যু সৌন্দর্যতা রোদত ওলাবলেও হয় বরষুণত ওলাবলেও হয়। কিন্তু এই রাম নামটো লওয়া বলে কোনে কৈছে পার্বতীত হরে কহিলন্দ আ ব্রহ্মাই কহিলন্দ সমস্ত দেবতা হরি নামে বিনে মাহিয়ে আম পুরাণে বিচারি পরাকর মা। আর আপনার মুখতেই যদি রাম নামটি না থাকে আপনার মুখতে যদি আপনার কর্মখিনিতে যদি রাম নাম না থাকে আপনার সন্তান কেনেকৈ ঈশ্বরমুখী হব? এই কারণে শিবই পার্বতী কৈছে হে আই পার্বতী তোমার এই সুন্দর দেহাটো কমনীয়টো বহাবলে হলে তুমি কি করা রাম নামটো প্রকাশ করা কি বলে কৈছে শুনিও পাব তুমি তোমালে কি করবা খাই মাজুতেনে গায়ে খারুতেনে বাসন ধরুতেনে বিছনা পারুতেনে খালি মূল নামটো লোগা। কিন্তু আমার কি হয় সেবু কাম করতে কৃষ্ণ নাম লোবলে সময় নাই। কিন্তু বহুতে করে যদি কি করে মুখখন ফুলাই পেলাই করে কাম মুখখন ফুলাই পেলাই যদি আপনি কাম করে কেউ মন ভাল লগাব নোৱাৰে তেতিয়া আমার কেতিয়া মুখখন ফুলে গোটেইখিনি ঘর কাম ময়ে কৰিব লাগে চাৰিটা ময়ে উঠিব লাগে বোলে কি সমস্ত কর্মক কৰোঁ বুলি মানে অহংকার তাক বোলে জানিবা নিশ্চয়। যিহেতু আয়ে ৰাম নামটো লৈ ঘোষাটো গাই কাম কৰিছোঁ তেতিয়ালৈকে ঠিকেই আছে। যেতিয়াই ময়ে কৰিব লাগে ময়ে ভাত বনাব লাগে ময়ে ধুব লাগে এই মই যেতিয়া অহংকারটো আহি গৈ আপোনাৰ গণ্ডগোল আহিব। গতিকে আইসকলে এই ঈশ্বর সেবা ভক্তিটো কত আছে আইসকলের স্বামী সেবা ভক্তিটো কত আছে? কৃষ্ণই কৈছে তোমালোকে সদায় স্বামী ভক্তির প্রতি শুদ্ধি হবা স্বামী সেবা শুশ্রূষাকে করা যাতে মই তোমালোকৰ সন্তুষ্ট হব। কিন্তু এতিয়া আইসকলে সেই স্বামী ভক্তিটো উপলব্ধি কৰিব পাৰিছেনে নাই? এগৰাকী আই স্বামী ভক্তি কত জড়িত হয়েছে? এগারী আই ঈশ্বর সেবা কত জড়িত হয়েছে? আপনাদের লওয়া কপালের ফুটটুতে স্বামী সেবা ভক্তি আছে। আপনাদের লওয়া ফুটটোর কারণে স্বামীজনের দীর্ঘায়ু হয়ে গিয়ে আছে। কিন্তু আমার বর্তমান সমাজত কি হয়েছে কাপড়জোর পিঁধিছে যদি সেউজীয়া ফুটটো সেউজীয়া কাপড়জোর পিঁধিছে যদি কলা ফুটটো কলা। এই সংস্কৃতিয়ে কেতিয়াও স্বামীর দীর্ঘায়ু করব
নোৱাৰি খোপা মূল্য কোনে বুজি পাৰে এইকাৰণে কৈছে শিৱৰ চেন্দুৰখনে নতুন জীৱন দিয়ে মূৰৰ উৰণিখনে লাজুকতা হৰে এতিয়া আমাৰ কি হৈছে নতুনকৈ বিয়া হোৱা নৱগৰাকীৰ গাটো উৰণিখন নাথাকে নতুনকৈ বিয়া হোৱা নৱগৰাকীৰ কপালতো ফুটটো দেখিবলৈ পোৱা নাযায় অজুহাত কেৱল কি ল'লেই এলাৰ্জি উঠে কিন্তু সনাতন ধৰ্মক তাক কিহত প্ৰাধান্য দিছে এই সেন্দুৰতে পাৰাম মিক্স আছে আৰু ইয়াতো যিমান পূৰ্ণাংগভাৱে ল'ব আপোনাৰ ব্লাড চাৰ্কুলেশ্যনৰ কাৰণে আপোনাৰ কি হ'ব খুব সুন্দৰভাৱে চলি থাকিব আৰু আপোনাৰ কি হ'ব মনৰ সৌন্দৰ্যতা মনৰ আনন্দ বাঢ়ি আহিব আমাৰ কি হৈছে যদি বাইকখনৰ নম্বৰ প্লেটটো থাকে সংখ্যাটোৱেই নাথাকে আপোনালোকেতো ফাইন ভৰিবই লাগিব গতিকে এই নম্বৰ প্লেটৰ সংখ্যাটো কোনে বুজি পাইছিলে তাৰাই বুজি পাইছিলে আৰু সেইদিনাখন ৰামচন্দ্ৰ তাৰাক বধ কৰিব পাৰিলেহেঁতেন কিন্তু তাৰাৰ কপালৰ ফুটৰ মূল্যটো বুজি পাই তাৰাক বধ নকৰিলে আৰু সেই পিছদিনাখন বধ কৰিছে কেতিয়া যেতিয়া তাৰায়ে গা ধুবলৈ যোৱাৰ সুযোগখন লৈ ৰামচন্দ্ৰই সেইটো টাইমত বালিত বধ কৰিছে যদি তাৰায়ে এদিনৰ ফুটৰ মূল্যৰ বাবে এদিনৰ আয়ুস যদি বালিৰ বাঢ়িব পাৰে আপোনালোকে লৈ থকা ফুটটোৰ কাৰণে কিয় নেবাঢ়িব পাৰে আৰু এই ফুটৰ মূল্য কোনে বুজি পাইছিল সীতাই বুজি পাইছিল আৰু সীতাই কৈছিলে যেতিয়া হনুমন্তে ভোক লগাত আহাৰ বিচাৰিছিলে সীতাই বহু সময় পাছত বস্তু অহাৰ পাছত তেতিয়া ক'লে আপুনি তুমি ইমান দেৰি কৰিলা বোলে অঁ মই স্নান কৰি আহি মই কপালৰ ফুটলৈকে তোমাক আহাৰ দিব নোৱাৰোঁ বোলে তুমি ফুটলৈহে মোক আহাৰ দিয়া নেকি বোলে কিয় লোৱা বোলে মই এইকাৰণেই লওঁ মই ফুট ল'লে তোমাৰ ৰামচন্দ্ৰৰ আয়ু বাঢ়ে তেতিয়া হনুমন্তে ভাবিলে এটা ফুট ল'লে যদি মোৰ ৰামচন্দ্ৰৰ আয়ু বাঢ়ে তেনেহ'লে মই গোটেই টেমাটোকেই ঢালি লওঁ এইকাৰণে মই বান্দৰে কি কেন্দুৰৰ মূল্য বুজিব এইকাৰণে আপোনালোকে ফুটটো লওঁতে ইয়াত ব্ৰহ্ম ৰন্ধিক সংযোগ কৰি ল'ব লাগে আত্মা সদায় প্ৰৱেশ ইয়াৰ পৰা হয় ইয়াক সদায় শীতল কৰি ৰাখিব লাগে কিন্তু আমাৰ কি হয় তেতিয়া সোমাল কি নোসোমাল সাজ পাৰ বেলেগ হৈ যায় তাৰ বাবে কি হৈছে আপোনাৰ ছোৱালীজনীক যদি এঘৰলৈ ওলোৱাই দিম বুলি ভাবিছে অকণমান ভাগৱতলৈ আমি সংস্কাৰ অকণ দিয়ক যাতে আপোনাৰ ছোৱালীজনীৰ কাৰণে অন্য এখন ঘৰৰ শাহু শহুৱে কান্দিবলগীয়া নহয় আমাৰ বহু পিতৃ মাতৃয়ে এতিয়া সমাজত তলমূৰ কৰি থাকিবলগীয়া কাম কি হৈছে বোৱাৰীসকলৰ অসংস্কাৰৰ কাৰণে সমাজত মূৰ তুলি শাহু শহু থাকিব নোৱাৰোঁ শাহু শহু আমাৰ মাজত হৈছে এইটো কাৰণে চাওক গতিকে মই এই কথাকে ভাগৱত শাস্ত্ৰত গোহাই দি ক'বলৈ বিচাৰিছোঁ যে চল্লিছ বছৰ আগৰ সমাজখন আৰু চল্লিছ বছৰ সমাজখনৰ পাৰ্থক্য আছে আজি দহ বছৰ পাছত আৰু সমাজখন ক'লৈ যাব এই কথাটো আপোনালোকে উপলব্ধি কৰক এইকাৰণে আপোনালোকক কৈছোঁ যে এই কথাকেইটা উপলব্ধি কৰি আপোনালোকৰ কাৰণেই ভাল বুলি কৈছোঁ কাৰণ কিয় জানে তিৰিৰ কপালে ধন পুৰুষৰ কপালে জন যদি আইগৰাকীয়ে সংস্কাৰমুখী নহয় সেইখন ঘৰ কেনেকৈ আপুনি ধনবন্ত বনাব আৰু যিগৰাকী আই সংস্কাৰমুখী নহয় সেইগৰাকী আইক সত্তৰ হাজাৰ দৰমহা দিলেও কেতিয়াও ঘৰৰ অভাৱ পূৰণ কৰিব নোৱাৰে তাৰ লগত কি হৈছে বন্ধন আৰোহণত গৈ আকৌ চিট বেলেগকৈ ল'বলগীয়া হৈছে এইকাৰণে কৈছে লক্ষীয়াই কৈছে যিগৰাকী আই সংস্কাৰমুখী হ'ব
মই সেইগৰাকী আইৰ চাদৰৰ ৰিহাতেই মই বন্দী হৈ যাওঁ ভগৱন্তক কৈছোঁ স্বামী কৈছে হে প্ৰভু মই কোনগৰাকী আইৰ উমত প্ৰিয় হ'ম জানা শুনা নাৰায়ণ আৰু নিৰ্ণয় যিটো সুলক্ষণী মূৰত প্ৰিয় হয় স্বামীজীনে স্ত্ৰী আৰু নাহিকে দেৱতা স্বৰূপে কৰোঁ মই ইটো সত্য কথা যিগৰাকী আয়ে স্বামীকেই ভগৱন্ত বুলি মান্যতা কৰিছে মই সেইগৰাকী আইৰ হাততেই মই বন্দী হৈ যাওঁ কিন্তু আমাৰ কি হয় আগৰ আমাৰ মা দেউতাৰ সম্বন্ধ আগৰ আইতা ককাৰ সম্বন্ধত কি আছিলে শ্ৰদ্ধা আৰু ভক্তি আছিলে কিন্তু এতিয়া কি হ'ল শ্ৰদ্ধা ভক্তিতকৈ মৰম বেছি হ'ল তাৰ বাবে কি হৈছে আপোনা আপুনি সম্বন্ধৰ পৰিৱৰ্তে তোমা তুমি সম্বন্ধলৈ গতি কৰিলে তাৰ বাবে কি হৈছে এই তোমা তুমি সম্বন্ধতকৈও আকৌ এটা মৰমতে মাতি দিয়া নামো দি ল'বলগীয়া সময় আহিব তাৰ বাবদ যদি এই আপোনা আপুনি সম্বন্ধ গৈ এদিন কি হ'বগৈ যদি তোমা তুমি হৈ থাকে এদিন আইগৰাকীয়ে কি ক'বগৈ বোলে হেৰা শুনাচোন মোৰ গা ধোৱা কাপোৰযোৰ বাথৰুমতে দিয়া বুলি যেতিয়া ক'ব সেইজনৰ স্বামী আয়ুস আপোনালোকে কেতিয়াও দীৰ্ঘায়ু কৰিব নোৱাৰিব এই কথাটো উপলব্ধি কৰিব গতিকে আপোনালোকৰ অন্তৰত আঘাত দিয়াৰ কাৰণে কথাখিনি কোৱা নাই এইকাৰণে কৈছোঁ যে মানিলে ধান নামানিলে কোটান কাৰণ কিয় দেশৰ ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মুৱে ৰাষ্ট্ৰপতি হৈও গুজৰাটৰ বেনাৰসী কাপোৰযোৰ দামীৰো দামী কাপোৰযোৰ পিন্ধিব পাৰিলেহেঁতেন কিন্তু বঙালী সম্প্ৰদায়সকলৰ শাৰীখন এৰি দিয়া নাই কিন্তু আমাৰ কি হয় অকণমান কিবা এটা কৰিলেই আমাৰ সাজপাৰ বেলেগ হৈ গুচি যায় এইখিনি কথা ভাগৱত শুনি আমি কি কৰিব লাগিব আপোনালোকৰ ছোৱালীজনী বোৱাৰীজনীক অকণমান সংস্কাৰ দিব লাগিব নহ'লে সেইখন ঘৰত কেতিয়াও কৃষ্ণই বাঁহ নল'ব যুৱমায়ে বাঁহ ল'ব কাৰণ কিয় বৰ্তমান সময়ত কৃষ্ণ ধৰ্মে ঘৰতকৈ যুৱমায়ে থকাৰ সংখ্যা ঘৰৰ সংখ্যা বেছি বোলে কোনখন বোলে শাহু বোৱাৰী চেষ্টাটো বেলেগেই দেউতা কোমলে আগকাৰণে পিতাই সোমোৱা ঘৰৰ সংখ্যাও বৰ্তমান আমাৰ সৰ্বাধিক গতিকে এইকাৰণে আইসকলে ঈশ্বৰমুখী হৈ প্ৰতিখন গৃহস্থী ঘৰ ঈশ্বৰময় বনোৱাৰ তৰিকা আপোনালোকৰ হাতত আছে গতিকে সময় গতানুগতিক লগতে আমাৰ সাজপাৰ আমাৰ খাদ্য আৰু যুগৰ পৰিৱৰ্তনৰ কাৰণে কি হৈছেগৈ সন্তান জন্ম দিব নোৱাৰাৰ ক্ষমতাও আমাৰ আহি পৰিছে গতিকে যুগটোক আপোনালোকে মন কৰক আৰু দুদিনীয়া জীৱনত আত্মা উপলব্ধি কৰি অহংকাৰ শূন্য হৈ এইটো কথাই ভাবিব যে ইয়ালৈ আহি পেলাই আপোনাৰ হাতত থকা গডৰেজৰ চাবিটো বেছি সময় আপোনাৰ হাতত নাথাকে আজি আছে কাইলৈ নাই গতিকে এইকাৰণে মোৰ ঘৰ মোৰ দুৱাৰ মই কৰিছোঁ মই পিন্ধাইছোঁ এই ভাৱনাটো এৰি দিব কাৰণ কিয় আমাৰ বহু শাহুৱাই আছে বোৱাৰীজনীক এইখন মোৰ ঘৰ তুমি ইয়াত ডাঙৰ কথা নক'বা এইখন তোমাৰ ঘৰ নহয় এইখন মোৰ ঘৰ কিন্তু শাহুগৰাকীয়ে উপলব্ধি নকৰে এইখনো যে মোৰ ঘৰ নহয় মই এখন বেলেগৰ ঘৰৰ পৰা আহিছোঁ গতিকে আমি কি কৰিব লাগিব চিন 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 ভাই আপোনাক চিন আপোনাক চিনিলে নাই ভিন ভিন গতিকে আমি যদি আমি নিজক চিনি পাওঁ তেতিয়া আমি বেলেগক চিনি পাম যদি নিজকে চিনি নাপাওঁ আমি বেলেগকো চিনি নাপাম গতিকে এই পুৰণ ৰজা আখ্যানৰ দ্বাৰা আমি জীৱনৰ অন্তিম সময়ৰ ভাৱনাটোলৈ আমি সাজু হৈ থাকিব লাগিব যে অন্তিম সময়ত যদি বা অলপতে ভস্ত ভৈলকাৰক পাম তথাপি তাহাৰ নাই অকৈ লাভ আমাৰ মৃত্যুটো এনেকুৱা হয় আমি ভাগৱতলৈ আহি থাকোঁতেও আমাৰ মৃত্যু হ'ব পাৰে ভাগৱতৰ পৰা গৈ থাকোঁতেও মৃত্যু হ'ব পাৰে কিন্তু আমাৰ মৃত্যুটো এনেকুৱা হয়
যে কুঁৱাপাৰ পিছলটো খাওঁতেও আমাৰ বহু মানুহৰ কি হয়, এতিয়া আমি কৃষ্ণ কৃষ্ণ ঠিকেই কৈছোঁ কিন্তু চিৰিটো মাৰোঁতে আমাৰ আকৌ কৃষ্ণটো বেলেগ ওলায়। গতিকে সেই অন্তিম সময়ত আমাৰ দেহটোক দহ প্ৰকাৰৰ বায়ুৱে চৈতন্য নকৰে, প্ৰাণবায়ু, অপান বায়ু, বিয়ান বায়ু, সমান বায়ু, উদান বায়ু, নাগ বায়ু, কিক বায়ু, দেৱদত্ত বায়ু, ধনঞ্জয় বায়ু, এই ধনঞ্জয় বায়ুৱে যেতিয়া আমাক চৈতন্য কৰি ৰাখিব তেতিয়া অন্তিম সময়ত তাৰমানে আপুনি কি জেগালৈ গ'ল আৰু, তেতিয়া এই ভাৱনাটো আপোনাৰ ক'ত, যে ভাৰ্যাৰ ওপৰত নে ল'ৰা ছোৱালীৰ ওপৰত নে হে প্ৰভু মোক তোমাৰ লগতে স্থান দিয়াই, এই অন্তিম সময়ৰ কাৰণে আমি সাজু হ'বৰ কাৰণে পৰীক্ষিত নাযায়। এটা দুটা শ্লোক নহয়, 18,000 শ্লোক অৱতাৰণা কৰিবলগীয়া হ'ল। কিয়, যে ভোগবাদীৰ মনটোক আত্মামুখী কৰিবৰ কাৰণে, কাৰণ কিয় আমি 44 লক্ষ নৰকজনী অতিক্ৰম কৰি আহিছোঁ আৰু আহিও আমি মানৱী জনম পায়ো যদি আপুনি ঈশ্বৰক সময় দিব নহয়, আমাৰ জীৱন এনেকুৱা আছে নামঘৰত দবাটো কোব মাৰিলেও এতিয়া মানুহে কৃষ্ণ বুলি ক'বলৈও সময় নোপোৱা জীৱ আছে। গতিকে অন্তিম সময়ত আপুনি শৰীৰটো থাকোঁতেই যদি ঈশ্বৰক নিদিলে, আপুনি শৰীৰটো পৰাৰ পাছত কিন্তু ঈশ্বৰক বিচাৰিলে নহ'ব। এই কথাটো উপলব্ধি কৰি আমি কৃষ্ণময় জগতখন দেখি আমি জীৱন্ততে মুক্ত হৈ যাব লাগিব। বোলে কেতিয়া মুক্ত হ'বা, কৃষ্ণময় দেখে যিটো সমস্ত জগত জীৱন্ততে মুক্ত সেইটো অচিৰ কাল, আপুনি জীয়াই থাকোঁতেই মুক্ত হৈ যাব পাৰিব যদি সমস্তকে আপুনি কৃষ্ণময় দেখিবলৈ লয়। তাৰপাছত
এগৰাকী নাৰীৰ মুহত পৰাৰ বাবে কি হ'ল? ভক্তিৰ পৰা পদভ্ৰষ্ট হৈ গ'ল। গোটেই বৈকুণ্ঠ হেৰিয়াৰ বৈকুণ্ঠলৈও যাবলৈ ইচ্ছা প্ৰকাশ নকৰিলে এগৰাকী নাৰীৰ মুহত পৰা। এই নাৰী মানে হৈছে মায়া, আৰু আমাৰ মায়া কেনেকৈ পদভ্ৰষ্ট হয়, যে যেতিয়াই ল'ৰা ছোৱালীৰ মুহত পৰি যায় আপোনাৰ সুখেই ভক্তিৰ পদভ্ৰষ্ট হৈ যাব পাৰে, সুখেই আপোনাৰ মৃত্যু কাৰণ হৈ যাব পাৰে। ইয়াৰ লগত কি হৈছে, এগৰাকী নাৰীৰ মুহত পৰাৰ বাবে পুৰঞ্জন ৰজাই বৈকুণ্ঠৰ সুখটো পাহৰি গ'ল, আৰু এই পুৰঞ্জন ৰজাৰ দৰে আপোনাৰ ল'ৰাও এদিন আপোনাক পাহৰি যাব পাৰে। কাৰণ কলিকাল, কিয়, যেতিয়ালৈকে আপোনাৰ ল'ৰাটো মোৰ ল'ৰা মোৰ ছোৱালী গৈ আছে ঠিকেই, কাইলৈ এঘৰৰ পৰা এগৰাকী সোণাৰ অহাৰ পাছত আপুনি ল'ৰাটো মৰমৰ পৰা দূৰতো থাকিবলগীয়া হ'ব পাৰে। এইকাৰণে কৈছে ধেনুকত তেজিব যেতে ভৈলে যুদ্ধ সি এতেকে কলিত হৈব স্ত্ৰীৰ পৰা ধি। আপোনাৰ ল'ৰাটো মোৰ মোৰ বুলি তেতিয়ালৈকে ক'ব, আপোনাৰ ল'ৰাটোৱে মোৰ মা মোৰ দেউতা বুলি তেতিয়ালৈকে ক'ব যেতিয়ালৈকে এখন ঘৰৰ পৰা এগৰাকী নোসোমাব। আৰু যেতিয়াই এখন ঘৰৰ পৰা এগৰাকী সোমাই দিয়াৰ লগে লগে আপোনাৰ ল'ৰাটো আপোনাৰ নহ'বও পাৰে। এইকাৰণে কৈছে পুত্ৰ তিনিবাৰ